नमस्कार बंधु बान्धवी आपनलोक मोर चेनेल स्वागत बंधु बान्धवी भाद माह एक काम करिले अमंगल है एक काम केतियाओ भूलतो करिब नालागे तारे दुटामान कथा लई आपनलोक ऊर उपस्थित हो बंधु बान्धवी भाद माहटी हैछे भगवान श्रीकृष्णर अत्यंत प्रिय माह गतिके এই মাহটিত ভক্তি স্নান দান ধর্মীয় গুণানী কীর্তন ব্রত উপবাস আদি করার বাবে অতিকৈ উত্তম সময় হিসাবে মনা হয়। এই বিশেষ মাহটিত স্নান দান ব্রত আদি করিলে সকলো দোষৰ পৰা মুক্তি পোৱা যায়। আৰু এই পবিত্ৰ দিনটিত বেদ আৰু পুৰাণৰ মতে এনে কিছুমান কাম আছে যাৰ ওপৰত অধিক ধ্যান ৰখাটো উচিত। বিশেষকৈ ভাদ মাহৰ দেওবাৰ দিনটিত এই কাম কৰাৰ পৰা বিৰত থকা উচিত। এক নম্বৰতে এই ভাদ মাহৰ ৰবিবাৰ দিনটিত তেল মালিচ চুলি দাড়ি নখ আদি কটা মূৰত তেল লোৱা এনেবোৰ কামৰ পৰা বিৰত থকা উচিত। দুই নম্বৰতে তামৰ দ্বাৰা নিৰ্মিত পাত্ৰ বেচা কিনা কৰাৰ পৰা বিৰত থকা উচিত এই ৰবিবাৰ দিনটিত। তিনি নম্বৰতে ভাদ মাহৰ ৰবিবাৰ দিনটিত কলা বস্ত্ৰ আৰু জোতা পৰিধান কৰাৰ পৰা বিৰত থকাটো উচিত। চেণ্ডেল পৰিধান কৰিব পাৰিব আৰু এই ৰবিবাৰ দিনটিত হালধীয়া বস্ত্ৰ পৰিধান কৰিলে অত্যন্ত মংগল হয়। চাৰি নম্বৰতে ভাদ মাহৰ ৰবিবাৰ দিনটিত দৈ সেৱন কৰাৰ পৰা বিৰত থকা উচিত। পাৰিলে গোটেই ভাদ মাহটিতে এই দৈ সেৱন কৰাৰ পৰা বিৰত থকা উচিত, কাৰণ এই মাহত দৈ সেৱন কৰিলে স্বাস্থ্যৰ ওপৰত বিৰূপ প্ৰভাৱ পৰিব পাৰে। পাঁচ নম্বৰতে এই পবিত্ৰ ভাদ মাহটিত তিলৰ তেল সেৱন কৰাৰ পৰা বিৰত থকা উচিত আৰু নাৰিকল তেলৰ ব্যৱহাৰ কৰাটো একেবাৰে উচিত নহয়। আজিলৈ ইমানেই। ধন্যবাদ।